কি বৰ বিচাৰিছিল নচিকেতাই নচিকেতাই তেতিয়াই কৈছিল যে মানুহে কয় যে মানুহৰ মৃত্যু হলে হেনো আত্মাৰ বিনাশ নহয় মৃত্যুৰ পিছতো হেনো আত্মা অমৰ হৈ থাকে মুখে আত্মাৰ বিষয়ে জ্ঞান লাগে নচিকেতাই কৈছিল তুমি অন্য বস্তু বিচাৰা পৃথিৱীত হাজাৰ বছৰৰ আয়ু ঐশ্বৰ্য ধন সম্পদ হাজাৰ বছৰৰ বাবে যৌৱন নিৰোগী শৰীৰ স্বৰ্গ ইয়াত পৃথিৱীৰ আধিপত্য তোমাক কি লাগে মোক তুমি কোৱা মই সকলো দিবৰ বাবে প্ৰস্তুত কিন্তু মই তোমাক এই বৰ দিব নোৱাৰিম মৃত্যুৰ পিছত মানুহৰ কি হয় মই বাৰে বাৰে কৈছো বালক দহ বছৰ নচিকেতাৰ বয়স তেতিয়া দহ বছৰ কিন্তু নচিকেতাই কৈছে যি বস্তু মই পৃথিৱীত পাওঁ সেই বস্তু মই তোমাৰ পৰা কিয় ল'ম যি বস্তু মই পৃথিৱীত পাওঁ সেই বস্তু মোক তোমাৰ পৰা নালাগে আৰু যি জ্ঞান মই বিচাৰিছো তোমাৰ বাহিৰে মই এই বিশ্ব ব্ৰহ্মাণ্ডত আৰু উপযুক্ত শিক্ষক তোমাতকৈ অধিক উপযুক্ত শিক্ষক মই ক'ত পাম যদি তুমি দিব বিচাৰিছা মোক এই বৰ দিয়া যদি তুমি নিদিয়া মোৰ তাতো কোনো আপত্তি নাই আৰু শেষত যম এই বালক দহ বছৰীয়া নচিকেতাৰ অভিপ্সাৰ তীব্ৰ অভিপ্সাৰ ওচৰত নতি স্বীকাৰ কৰি যমে কৈছিল তুমি প্ৰেয়স অৰ্থাৎ আপাত্ৰম্য বস্তু এই আপাত্ৰম্য বস্তুৰ বিপৰীতে তুমি শ্ৰেয়স অৰ্থাৎ শ্ৰেয়স্কৰ বস্তু বিচাৰিছা মই সন্তুষ্ট হৈছো এই জ্ঞান তুমি লোৱা কেনেকে বালক নচিকেতাৰ দহ বছৰীয়া এজন নচিকেতা এজন বালক এই অভিপ্সাই কি ধৰণে জন্ম পাইছিল গীতাত ভগৱান শ্ৰীকৃষ্ণই বাৰে বাৰে কৈছে মই অন্তৰ্যামী আই এম ডিয়াৰ ইন ইয়ৰ হাৰ্ট মই তোমাৰ ভিতৰত আছো মই তোমাৰ ভিতৰত আছো আই এম ডিয়াৰ ইন ইয়ৰ হাৰ্ট মই ডিব্ৰুগড়লৈ এইবাৰ আহিছো এলানি শিক্ষা বিষয়ক বক্তৃতা দিয়াৰ বাবে মই বিষয়বস্তুৰ ভিতৰত মই নাযাওঁ মই কেৱল মাত্ৰ আপোনালোকৰ মাজত চিন্তাৰ উন্মেষ এটা চিন্তাৰ উন্মেষ হওক এই যে মই কলো মোৰ বিষয়বস্তু হিচাপ বিজ্ঞান আছিল আজি মোৰ বিষয়বস্তু হিচাপ বিজ্ঞান নহয় বিবেকানন্দই বিশ্বজয়ী ভাষণ দিছে ত্ৰিশ বছৰ বয়সত কোনে বিবেকানন্দ শিকাইছিল এই যে আপুনি মই শিশুৰ পৰা ডাঙৰ হওঁতে আমি যে ভাষা শিকিছো বহু কথা আমি শিকিছো আমিতো মহাবিদ্যালয়ত আহি আমি হিচাপ বিজ্ঞান শিকিছো বিজ্ঞান শিকিছো ৰসায়ন বিজ্ঞান শিকিছো কিন্তু মোক ভাষা কোনে শিকালে এই যে চৰাই চিৰিকটিবোৰ জন্মৰ পিছত উৰিবলৈ শিকিছে কোনে শিকালে কোনে শিকালে মই মাত্ৰ এটা বিষয়বস্তু আপোনালোকক জনাবলৈ মই ইচ্ছা কৰিছো গীতাত ভগৱান শ্ৰীকৃষ্ণই বাৰে বাৰে কৈছে আই এম ডিয়াৰ ইন ইয়ৰ হাৰ্ট মই তোমাৰ ভিতৰত আছো বিবেকানন্দই তেওঁৰ শিক্ষা সম্বন্ধীয় নীতিত এবাৰ কৈছিল ইয়াত অজস্ৰ শিক্ষাগুৰু আছে তেওঁলোকে কথাটো শুনিলে স্তম্ভিত হব আচৰিত হব বিবেকানন্দই কৈছিল টিচাৰ স্পইলছ এভৰিথিং কৈছিল টিচাৰ স্পইলছ এভৰিথিং বাই থিংকিং ডেট হি ইজ টিচিং তেনেহলে কোনে শিকায় কোনে শিকায় শ্ৰী অৰবিন্দই কৈছে তেওঁৰ শিক্ষা সম্বন্ধীয় প্ৰথম তিনিটা নীতিৰ প্ৰথমটো নীতিতেই কৈছে নাথিং কেন বি টট নাথিং কেন বি টট কোনেও কাকো একো শিকাব নোৱাৰে তেনেহলে কোনে শিকায় আমি কি ধৰণে শিকিব পাৰো শ্ৰী অৰবিন্দই তেওঁৰ এখন অসামান্য কিতাপ চিন্থেচিচ অফ যোগ যোগ সমন্বয় নামৰ গ্ৰন্থখনত সহায় চতুষ্ঠয় অৰ্থাৎ ফ'ৰ এইচ নামৰ এটা অধ্যায়ত কৈছে যিকোনো সাধনাৰ সিদ্ধিৰ বাবে সেয়া সংগীতৰ সাধনা হওক শিল্পৰ সাধনা হওক উদ্যোগৰ সাধনা হওক বিদ্যাৰ সাধনা হওক জ্ঞানৰ সাধনা হওক অধ্যাত্মৰ সাধনা হওক আমাৰ চাৰিটা সহায় আছে চাৰিটা সহায় আছে প্ৰথমটো সহায় প্ৰথম সহায় হ'ল শাস্ত্ৰ তেওঁ ইংৰাজী কিতাপতে শব্দটো ব্যৱহাৰ কৰিছে শাস্ত্ৰ বুলি শাস্ত্ৰ মানে কি শাস্ত্ৰ মানে হ'ল যিবোৰ সত্য যিবোৰ প্ৰক্ৰিয়া যিবোৰ প্ৰণালীয়ে মোৰ উপলব্ধিক নিয়ন্ত্ৰিত কৰে
তাকেই তেওঁ শাস্ত্ৰ বুলি কৈছে দ্বিতীয়টো সহায় কৈছে কি উৎসাহ তৃতীয়টো সহায় কৈছে গুৰু আৰু চতুৰ্থটো সহায় কৈছে কাল আকৌ শ্ৰী অৰবিন্দই তেওঁ শিক্ষা সম্বন্ধীয় নীতিত কৈছে নাথিং কেন বি টট অথচ তেওঁ সহায় চতুষ্টয় তিনি নম্বৰ সহায়টোৰ কথা কৈছে গুৰু ৰহস্যটো কি শ্ৰী অৰবিন্দই তাৰ পিছৰ অনুচ্ছেদটোতে কৈছে ভাৰতবৰ্ষই যেতিয়া শাস্ত্ৰৰ কথা কৈছে কৈছে যে দি ইটাৰনেল বেদ যিখন আমাৰ শাশ্বত বেদ যিখন ইটাৰনেল বেদ ইজ উইদিন আৱাৰ হাৰ্ট